হৈ গৈছে প্ৰশ্ন এক যে পূৰ্ব পৰিকল্পিত আছিল নেকি কিছু কথা যে পোহৰ লৈ আহিছে যে জুৱাৰ আড্ডাত এই গোটেইবোৰ পৰিকল্পনা ৰচনা কৰা হৈছিল এই যুৱকজনৰ মৃত্যু কেন্দ্ৰ কৰি সেই গইনা লৈ এই ধৰণে আক্ৰমণ কৰিবলৈ ওলাইছিল আৰু দ্বিতীয়টোৱে প্ৰশ্ন থাকিব যে আৰক্ষীৰ ক'ৰবাত লেপ চল নেকি আৰক্ষীয়ে আন্দাজাই কৰিব নোৱাৰিলে নেকি যে এই ধৰণে তেওঁলোকৰ ওপৰত আক্ৰমণ হ'বলৈ গৈ আছে হয় নিশ্চয় গীতাশ্রী আরক্ষীর যে নিরাপত্তার জনিত দিকটির উপর নিশ্চয় প্রশ্ন থাকিব কারণ একটা কথা কব লাগিব যে আমি দেখাই আছো বর্তমান বটদ্রোয়া আরক্ষী থানায় বর্তমান সকলের প্রবেশ নিষিদ্ধ করা হয়েছে সাংবাদিকর প্রবেশও নিষিদ্ধ করেছে হয়তো নিশার ভাগত ইয়াত বহু লোক হয়তো আটক করা হয়েছে সে হয়তো ইয়াত আরক্ষীয় ভিতরলে সংবাদমাধ্যমের প্রবেশ নিষিদ্ধ করেছিলেন কিন্তু মানে একটা কম যে গীতাশ্রী যি ইয়াৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া কুমুদ গগৈ ইতিমধ্যে নিলম্বন কৰা হৈছে কিন্তু কুমুদ গগৈক নিলম্বন কৰিলে সকলোখিনি কথা কি একো নাযায় কাৰণ কেৱল মাত্ৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ ওপৰতে থানাখনৰ দায়িত্ব নাথাকে আমি যদি চাওঁ যে যদিহে এখন থানাৰ কথা আহে বটদ্ৰোৱা থানাখন এগৰাকী চাৰ্কুল ইন্সপেক্টৰ আণ্ডাৰত থাকে এগৰাকী ডি এছ পি হেডকোৱাৰ্টাৰ আণ্ডাৰত থাকে হয়তো এছ ডি পিঅ'ৰ আণ্ডাৰত থাকে কিন্তু যিহেতু এইটো কলিয়াবৰ মহকুমাৰ অধীনত নহয় এইটো হৈছে নগাঁও জিলাৰ আণ্ডাৰ নগাঁও মহকুমাৰ অধীনত আৰু নগাঁৱৰ আৰক্ষী অতি উপ আৰক্ষী সদৰ ত্ৰিদীপ কুম্বাং তেওঁ এইখন থানাৰ দায়িত্বত আছে গতিকে সেইসকল বিষয়া ত্ৰিদীপ কুম্বাং বহু দেৰিকৈ ইয়ালৈ আহিছিলে কিহৰ বাবে তেওঁলোকে সময় খবৰ পাতে দেৰি হৈছিলে ছিকিউৰিটি লেপচেচ যে থকাৰ কথা ইতিমধ্যে ডি আই জিগৰাকীয়ে স্বীকাৰ কৰিছে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে সেইসকল বিষয়ে জবাবদিহি হ'বনে নাই কিন্তু আমি পুনৰ দেখুৱাইছোঁ এয়া বটদ্ৰোৱা থানাৰ আমি আজি পুৱাৰ পৰিৱেশ দেখুৱাইছোঁ চাওক যোৱাকালি যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল বহু অস্ত্ৰ জ্বলি শেষ হ'ল মই দেখুৱাইছোঁ হয়তো এনে ভয়ংকৰ আক্ৰমণ আৰক্ষী থানাত আৰু আগতে হোৱা নাই আৰু সেয়া সঁচাকৈ চিন্তাজনক যে ছিকিউৰিটি লেপচেচৰ কথাটো যে আৰক্ষী বিষয়াসকলে কিমান আন্তৰিকতাৰে বটদ্ৰোৱা থানাৰ এই নিৰাপত্তাজনিত দিশটো চাইছিলে ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক নিলম্বন কৰা হৈছে কিন্তু তাৰ লগতে উচ্চ পদস্থ যিসকল বিষয়া আছে যেনে ডি এছ পি হেডকোৱাৰ্টাৰে হওক বা চাৰ্কুল ইন্সপেক্টৰ তেওঁলোকে কিমানখিনি ব্যৱস্থা লৈছিলে গতিকে এই বিষয়সমূহ কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ আৰু গীতাশ্ৰী আমি এটা কথা ক'ব লাগিব যে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বটদ্ৰোৱা আৰক্ষী থানাত যোৱা নিশাও অভিযান চলিছিল বটদ্ৰোৱা আৰক্ষী আমাৰ হাতত যি খবৰ আছে বহুকেইগৰাকী লোকক আটক কৰিছে কিন্তু বৰ্তমান আৰক্ষীয়ে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই তদন্তৰ খাতিৰত কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই কাৰণ যিহেতু নিশা অভিযান চলি আছিলে আৰু এতিয়াও অভিযান চলি আছে আৰক্ষীয়ে যিহেতু আৰক্ষীৰ সন্মানত আঘাত আনিছে গতিকে এই কথা অতি গুৰুত্ব সহকাৰে লৈছে আৰু গুৰুত্ব সহকাৰে লোৱাৰে কথা কিন্তু আমি এটা কথা ক'ম আমি পুনৰ আজি পুৱাৰ ভাগত আমি নিশা আমি সেই দৃশ্যাংশ দেখুৱাইছিলোঁ কিন্তু পুৱা দেখুৱাম ক'ত ক'ত কেনেকৈ আক্ৰমণ সংঘটিত হৈছিলে আমি পুনৰ দেখুৱাম আমি এয়া বৰ্তমান দেখুৱাইছোঁ এইটো হৈছে বটদ্ৰোৱা আৰক্ষী থানাৰ যিটো হৈছে এইটো ইয়াতে এইটো মালখানা ইয়াতে আছিলে বটদ্ৰোৱা আৰক্ষী থানাৰ আৰু ইয়াতে অস্ত্ৰ ভাণ্ডাৰ আছিলে বটদ্ৰোৱা আৰক্ষী থানাৰ ইয়াত অস্ত্ৰ আছিলে আৰু সেই অস্ত্ৰ ভাণ্ডাৰত অগ্নিসংযোগ কৰা হৈছিলে মই দেখুৱাইছোঁ চাওক কিদৰে পুৰি ছাই হ'ল কিদৰে পুৰি ছাই হৈ গ'ল বটদ্ৰোৱা এই আৰক্ষী থানাৰ এইসমূহ বিষয় আৰু আমি ইয়াত দেখুৱাই আছোঁ বৰ্তমান এই ঠাইত বহু এফ আই আৰ যি কেছ জাৰি আছিলে এইসমূহ চাওক ইয়াৰ পাছত অবিনাশে দেখুৱাই আছে আমি দেখুৱাইছোঁ গীতাশ্ৰী পুনৰ এইসমূহ গুৰুত্বপূৰ্ণ যি নথি পত্ৰ জ্বলি পুৰি ছাই হৈ গ'ল আৰু লগতে এটা কথা ক'ব লাগিব যে বটদ্ৰোৱা আৰক্ষী থানাত যি অস্ত্ৰ ভাণ্ডাৰ আছিলে যি মালখানা আছিলে সেই মালখানাও জ্বলি পুৰি শেষ হ'ল গতিকে এই সকলোবোৰ বিষয় বৰ্তমান আমি সকলো বিষয় বৰ্তমান তদন্ত কৰি আছে আৰু যিহেতু এই বিষয়সমূহ অতি গুৰুত্ব সহকাৰে লৈছে আৰক্ষীৰ পোচাক যেন এই গোটেই ঘটনাটোৱে সন্মানত লাগিছে এতিয়া আৰক্ষীক থানাক এই ধৰণে আক্ৰমণ কৰাটো এতিয়া যেন একাংশ কুণ্ঠাবোধ নকৰে এইবোৰ কথা এতিয়া সঁচাকৈ কিন্তু চিন্তনীয় উদ্বিগ্নতাৰ বিষয় হৈ পৰিছে এখন সমাজৰ বাবে এই মুহূৰ্তত লগতে কেইটামান প্ৰশ্ন আছে যিহেতু যোৱাৰ আড্ডাত এই গোটেইবোৰ ঘটনা সংঘটিত হৈছিল আৰু আপুনি আমাক ইতিমধ্যে জনাইছে যে কেইবাগৰাকীও ব্যক্তি এই গোটেই ঘটনাৰ সৈতে জড়িত থকাৰ অভিযোগ ইতিমধ্যে আৰক্ষীয়ে পাইছে হয়তো বহুজনকে আটক কৰিছে আমি হয়তো কিছু সময় পিছত গম পাম এই যি ডকাইতৰ কথা আমি গম পাইছোঁ ডকাইত আলালুদ্দিন আৰু আনোৱাৰ হুছেইন আলালুদ্দিন আৰু আনোৱাৰ আৰু লগতে যি ড্ৰাগছ মাফিয়া বুলি গম পাইছোঁ বাহাৰুল ইছলামক ধৰিছেনে বা আলালুদ্দিনক ধৰিছেনে আমি যিখিনি তথ্য লাভ কৰিছোঁ আপুনি জনোৱা মতে ইয়াৰ পূৰ্বে যে অভিযুক্ত মজিবুৰ ৰহমান ৰফিকুল ইছলাম আৰু আনোৱাৰ হুছেইন এই তিনিওজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে জেৰা অব্যাহত আছে তাৰ বাহিৰে আৰু কাৰোবাক ধৰিছে
নেকি? আমাৰ ফোন যোগাযোগ বিচ্ছিন্ন হৈছে, আমি পুনৰ নীলোৎপলৰ ওচৰলৈ যাম। নীলোৎপলৰ ওচৰলৈ পুনৰবাৰ যাম, আমি সংযুক্ত হ'ম। নীলোৎপলে দেখুৱাইছে আমাক সেই দৃশ্যসমূহ, কি ধৰণে তাত গোটেই সেই কেছ ডায়েৰী জ্বলিছে। চাওক, আপুনি এখন এখন ফাইল আমি দেখুৱাম আপোনালোকক, সেই ফাইলসমূহ কি ধৰণে জ্বলিছে। পূৰ্ব পৰিকল্পিত আছিলে গোটেই ঘটনাটো। কুখ্যাত ডকাইত আলালুদ্দিন আৰু ইফালে আনোৱাৰ হুছেইন, ধৃত ড্ৰাগছ মাফিয়া বাহাদুল ইছলাম জড়িত থকাৰ তাত অভিযোগ আহিছে। বটদ্ৰৱা থানা জ্বলাই দিয়া কাণ্ডৰ লগত জড়িত থকা তিনি অভিযুক্তক আটক কৰিছে নগাঁও আৰক্ষীয়ে। ধৃত আটকাধীন অভিযুক্তকেইটা মজিবুর রহমান, রফিকুল ইসলাম আৰু আনোৱাৰ হুছেইন। বৰ্তমান নগাঁও সদৰ আৰক্ষী থানাত তিনিও অভিযুক্তৰ ওপৰত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ইফালে যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া তৎকালীনভাৱে নিলম্বন কৰা হৈছে, বটদ্ৰৱাৰ ভাৰপ্ৰাপ্ত বিষয়া কুমুদ গগৈ, নিৰাপত্তাত গাফিলতিৰ বাবে নিলম্বন কৰা হৈছে কুমুদ গগৈ। কুমুদ গগৈ অচিগৰাকী এই থানাখনৰ, কুমুদ গগৈক ইতিমধ্যেই নিলম্বন কৰা হৈছে। আমাৰ হাতত কিছুমান ভাষ্য আছে, বিশেষকৈ লীনা দলে নগাঁও এছ পি গৰাকীয়ে কি কৈছিল, মন্ত্ৰী পীযুষ হাজৰিকাই কি কৈছিল, আমি এফালৰ পৰা আমি দৰ্শক পুনৰবাৰ সোমাই ল'বলৈ বিচাৰিম। হেঁচা দৌৰা দৌৰি একদম মাৰা মাৰি, পিছত হিল চিল মাৰিলে, বুজিছে নাই, উপায় নাই, লাষ্টত হিল চিল মাৰি বহুত মানুহ হৈ গ'ল, পিছত হাজাৰমান মানুহ হৈ গ'ল। পিছত গৈ পেলাই মানে তেওঁলোকে হিল দিলৰ কাৰণে আমি অকণ পিছুৱাই আহিব লগা হ'লোঁ, আৰু আমাৰ ষ্টাফ কম আছিলে। আমি 5-6 মানে আছিলোঁ থানাখনত। মোকো মোৰ টানি টানি, মই আমাৰ হোমগাৰ্ড এটা আছিলে, এয়া হেৰি আনোৱাৰ হুছেইন, তেখেতক যেতিয়া অকণমান হেৰি ধৰি পেলাই মাৰপিট কৰি তাক বচাব গ'লো। আমাৰ আনোৱাৰ হুছেইন হৈছে, তাৰপিছত মই অনিল দাস, তাৰপৰা হেৰি আমাৰ নুৰুল ইছলাম আৰু তেনেকুৱা এইকেইটা এজনে য'ত পাব্লিকৰ মেম্বাৰ্ছ আহি পিনে এটেক কৰিছে। গাৰ্লফ্ৰেণ্ডছ মিষ্ট্ৰিয়েণ্টছ কেইজনমান আহি পিনে আমাৰ বটদ্ৰৱা থানা জ্বলাই দিছে। চ' এতিয়া তাৰ ভিতৰত যোনে যোনে এটেক কৰিছিলে, তাৰ ভিতৰত আমি 3 মিষ্ট্ৰিয়েণ্টছ অলৰেডি আমি এৰেষ্ট কৰিছোঁ, আৰু বাকী যিমানখিনি মানুহ ইনভল্ভ আছিলে আমি তেওঁলোককো বিচাৰি পিনে আমি আটক কৰিম। আমি গোটেইখিনি ষ্টাডি কৰিম, আমাৰ ভিডিঅ' ফুটেজ আছে। এছ পি গৰাকীৰ ভাষ্য আপুনি ইতিমধ্যে শুনিলে।